मोनसे समानांथाव खौरां खाफालाव दंब्ला ना गोरानाबो बिदै दैमारो बेबादिनो मोनसे जाथाय जादों सासे सुबुंजों सासे अट' सालायग्राया करलपति जानो हादों माबोरै जानो हाखो नोंथाङाबो गोमोदों जानांगौ जाथायानो जादों केरेलायाव सासे अट' सालायग्राया 25 कोटि रांनि बिगोमा जानो हादों 25 कोटि रांनि बिगोमा जानो हानाय सुबुंनि मुंखौ अनुप होनानै मिथिनाय जादों अनुबा 32 बोसोर बैसोनि अट' सालायग्रा केरेला थेरु भेन्टापुरामनि श्रीबा राहामनि थागिबि मिथिनो मोननाय बादिब्ला केरेलायाव केरेला सरकारा रायजोनि मोनसे अनाम बाम्पार गेदेर लटारि होयो बे लटारियाव सेथि बान्थाया 25 कौटि नैथि बान्थाया 5 कौटि आरो थामथि बान्थाया 1 कौटि बेबादिनो लटारियाव अनुमुंनि सुबुङा सेथि बान्थाखौ मोननो हादों आरो बियो गासै 25 कौटि रां गासै 500 रांजोंनो टिकेटखौ बायनानै गासै 25 कौटि रांनि बिगोमा जानो हाबाय अट' सालायग्रा अनुबा टिकेटनि नाम्बारखौ TZ750605 होननानै मिथिनाय जादों अनुबा 25 कौटि रांखौ टेक्सआव दानानै गासै 25 कौटि आरो 75 लाख रां मोननो हागोन শ্ৰদ্ধাৰ কোকৰাঝাৰবাসী জনগণ ইয়াৰ দ্বাৰা কোকৰাঝাৰ পৌৰসভাৰ অন্তৰ্গত অঞ্চলত বসবাস কৰা জনগণলৈ এটা জৰুৰী ঘোষণা আগবঢ়োৱা হৈছে কোকৰাঝাৰ পৌৰসভাৰ অধীনত প্ৰপাৰ্টি বা হল্ডিং টেক্সৰ ছেল্ফ এছেছমেণ্ট আৰু ৰি এছেছমেণ্টৰ কাম পূৰ্ণগতিত চলি আছে যিসকলে এতিয়াও ছেল্ফ এছেছমেণ্ট বা ৰি এছেছমেণ্টৰ কামবোৰ সম্পূৰ্ণ কৰা নাই তেওঁলোকলৈ আমাৰ বিনম্ৰ অনুৰোধ আপোনালোকে অতি সোনকালে অনলাইন যোগে ছেল্ফ এছেছমেণ্ট আৰু ৰি এছেছমেণ্টৰ কামসমূহ সমাধান কৰি লওক তাৰ বাবে আপোনালোকে অনলাইন যোগে প্লে ষ্টৰলৈ গৈ আসাম প্ৰপাৰ্টি টেক্স এপছটো ডাউনলোড কৰি এই এপছৰ দ্বাৰাই আপোনালোকৰ আধৰুৱা কামবোৰ সম্পূৰ্ণ কৰি ল'ব পাৰিব নতুবা play.google.com/store/apps/website জৰিয়তেও আপোনালোকে আপোনালোকৰ কামসমূহ সমাধান কৰিব পাৰিব যদিহে আপোনাৰ অনলাইন যোগে আধৰুৱা কামবোৰ কৰিবলৈ অসুবিধা পাইছে তেতিয়াহ'লে আপোনালোকে কোকৰাঝাৰ পৌৰসভাৰ কাৰ্যালয়লৈ গৈ ৱাৰ্ড কমিশ্যনাৰৰ পৰা প্ৰয়োজনীয় আবেদন পত্ৰ অৰ্থাৎ ফৰ্মসমূহ সোনকালে সংগ্ৰহ কৰি লওক বিতংকৈ জানিবলৈ কোকৰাঝাৰ পৌৰসভা কৰ্তৃপক্ষৰ সৈতেও যোগাযোগ কৰিব পাৰিব ইতিমধ্যে আপোনালোকৰ সহায়ৰ বাবে মেগা কেম্প কাৰ্যসূচী অনুষ্ঠিত কৰি থকা হৈছে ধন্যবাদ